আপোনালোকে দেখি আছে যে প্ৰায় 45% আমাৰ বন্ধু-বান্ধৱী এতিয়ালৈকে এই বেচেলাৰ পৰিয়ালৰ সদস্যতা লোৱা নাই। আপোনালোকক অনুৰোধ জনাওঁ যে আপোনালোকে এই পৰিয়ালৰ সদস্যতা গ্ৰহণ কৰি এই বেচেলাৰ পৰিয়ালৰ গুৰুত্বপূৰ্ণ সদস্যৰ লগতে গুৱাহাটী ইউনিভাৰ্চিটিৰ সৰু-বৰ সকলোবিলাক বিষয়ে আপডেট হৈ থাকক। আজি এই ভিডিঅ'টো TDC থাৰ্ড ছেমিষ্টাৰৰ ছাত্ৰ-ছাত্ৰীসকলে কেনেকৈ ফৰ্ম ফিল আপ কৰিব লাগিব তাৰ বিষয়ে দেখাই দিব বিচাৰিছোঁ। গোটেই প্ৰক্ৰিয়াটো আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব। চাওক, আপোনালোকে ফৰ্ম ফিল আপ কৰিবৰ বাবে জিঅ' পৰ্টেলত আহি ইয়াত যিটো ষ্টুডেণ্ট পৰ্টেল আছে ইয়াত জাষ্ট ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ যিটো এপ্লিকেশ্যন নম্বৰ আছিলে ফাৰ্ষ্ট ছেমিষ্টাৰৰ যিটো এপ্লিকেশ্যন নম্বৰ আছিলে বা ৰেজিষ্ট্ৰেশ্যন নম্বৰ ৰোল নম্বৰ সেইটো ইয়াত দি দিব। দি ইয়াত যিটো আপোনালোকৰ পাছৱৰ্ড আছিলে পাছৱৰ্ডটো দিব। দিয়াৰ পিছত এইটো ইয়াত আপোনালোকে কেপচাটো দিব লাগিব। তাৰপিছত আপোনালোকে ইয়াত যিটো লগ ইন বুলি আছে ইয়াত লগ ইনত ক্লিক কৰিব লাগিব। গতিকে মই লগ ইনটো কৰিলোঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। লগ ইন কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। এই ইণ্টাৰফেচত যিটো আপোনালোকৰ এক্সাম ফৰ্ম বুলি অপশ্যন পাব ইয়াত জাষ্ট আপোনালোকে ক্লিক কৰিব। পোনপ্ৰথমতে ইয়াত আপোনালোকে আহি আপোনালোকৰ মিডিয়াম অফ এক্সামিনেশ্যন যিটো আছে সেইটো চিলেক্ট কৰিব লাগিব। ইয়াত দুটা অপশ্যন পাব, এটা হৈছে ইংলিছ, এটা হৈছে এছামিছ। গতিকে এই ক্ষেত্ৰত মই এছামিছটো চিলেক্ট কৰিম। তাৰপিছত আপোনালোকে আপোনালোকৰ যিটো ইলেক্টিভ ছাবজেক্ট আছে বা যিটো এইচ জি আছে এইচ জিটো আপোনালোকে চিলেক্ট কৰিব লাগিব। তাৰ বাবে আপোনালোকে জাষ্ট ইয়াত ক্লিক কৰিব। ক্লিক কৰি ইয়াত আপোনালোকৰ যিটো ইলেক্টিভ পেপাৰ আছে এই ইলেক্টিভ পেপাৰটো ইয়াত চিলেক্ট কৰিব লাগিব। ইয়াত ভালদৰে এবাৰ চাই ল'ব অপশ্যনকেইটা যাতে ভুল নহয়। তাৰপিছত ইয়াত আপোনালোকে স্কিল এনহেঞ্চমেণ্টৰ যিখন পেপাৰ আছে সেই পেপাৰখন আপোনালোকে ইয়াত চিলেক্ট কৰিব লাগিব। যিটো অপশ্যন হয় সেই অপশ্যনটো ইয়াত বাচিব খুব ধুনীয়াকৈ। মনত ৰাখিব, ভুল নকৰিব। ভুল কৰিলে পিছত আপোনালোকে কিবা সমস্যাৰ সন্মুখীন হ'বও পাৰে। গতিকে ভুল নকৰিব, খুব ধুনীয়াকৈ গোটেই কামটো ভালদৰে কৰিব। তাৰপিছত ইয়াত যিটো আপোনালোকৰ গেট পেপাৰ আছে গেট পেপাৰত ক্লিক কৰিব। গেট পেপাৰত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ চাওক কেতিয়াবা SC পেপাৰত কিছু অপশ্যন আহি যায়। গতিকে SC অপশ্যনত আপোনালোকৰ যিটো অপশ্যন হয় সেইটো ইয়াত জাষ্ট আপোনালোকে ক্লিক কৰক। ইয়াত এইটো আছিলে, গতিকে মই এইটো চিলেক্ট কৰিলোঁ। চিলেক্ট কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব, যদিহে আপোনালোকে ৰিপিট বা বেকৰ এক্সাম দিব বিচাৰে তেতিয়াহ'লে জাষ্ট ইয়াত ক্লিক কৰি কিনে ইয়াত আপোনালোকে ছেমিষ্টাৰটো চিলেক্ট কৰি ইয়াত আপোনালোকৰ ভিউ পেপাৰত ক্লিক কৰি এনেকুৱা আহি যাব কমপ্লিট পাছ ৰিকুৱাৰ্ড ফৰ বেটাৰমেণ্ট। গতিকে ইয়াত আপোনালোকৰ বেটাৰমেণ্টটো অহা নাই। তাৰপিছত কি কৰিব লাগিব, আপোনালোকে ছাবমিট এক্সাম ফৰ্মত ক্লিক কৰিব। ছাবমিট এক্সাম ফৰ্মত ক্লিক কৰাৰ পিছত এক্সাম ফৰ্ম ছাবমিটেড ছাকচেছফুলি বুলি আহিব। অহাৰ পিছত ইয়াত আপোনালোকৰ এনৰলমেণ্ট ফি এটা আহিছে, লগতে এক্সামিনেশ্যন ফি এটা আহিছে, লগতে মাৰ্কশ্বিট ফি এটা আহিছে। গতিকে টোটেল ফি আপোনালোকে 1050 টকা অনলাইনত কাটিব। অ'কে, ইয়াত মই এটা ফি আহিছে, ইয়াত চাওক এনৰলমেণ্ট ফি 250 টকা। আচলতে মই চেক কৰিছিলোঁ কাৰণ এইটো আগতে অহা নাছিলে। ইয়াত যিটো আপোনালোকৰ ন'টিছ দিছিলোঁ থাৰ্ড ছেমিষ্টাৰ ফৰ্ম ফিল আপৰ এইটো চাইছে। ইয়াত মই ফি ষ্ট্ৰাকচাৰটো চেক কৰি আছিলোঁ যে এনেকুৱা কিবা 250ৰ পে'মেণ্ট আছিলে নেকি। ইয়াত তেনেকুৱা ধৰণৰ কোনো ফি ষ্ট্ৰাকচাৰৰ কথা দিয়া নাছিলে। ইয়াত যদি চাই আপোনালোকে এনৰলমেণ্ট ফি বুলি ইয়াত ক'তোৱে নাই। গতিকে সেইটো কি ফি ইয়াত এড কৰিলে, অ'কে ইয়াত এইটো কি এড কৰিলে এইটো মোৰ ধৰিব পৰা নাই, যাৰ বাবে এই যি পে'মেণ্ট আছে এই পে'মেণ্টটো মই এতিয়া নকৰোঁ। এইটো খবৰ ল'ব লাগিব। গতিকে মই যদিও এই ভিডিঅ'টো ইয়াত মই আপোনালোকক দি দিম, কিন্তু মই এতিয়া পে'মেণ্টটো নকৰোঁ কাৰণ মই যিমান দূৰ জানো এই যিটো ফি আছে এই ফিটো 800 টকামান হ'ব লাগিছিলে। কাৰণ এই ন'টিফিকেশ্যনখন মতে ইয়াত যিটো আপোনালোকৰ ন'টিফিকেশ্যন দিছিলে গুৱাহাটী ইউনিভাৰ্চিটি ইয়াত ক'তো এনৰলমেণ্ট ফিৰ যিটো কথা আছে সেই কথাটো ইয়াত উল্লেখ কৰা হোৱা নাই। যিকি নহওক আপোনালোকে ভিডিঅ'টো এতিয়ালৈকে চালে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যদি লাইক কৰা নাই লাইক কৰি দিব, যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। যেতিয়া আৰু এই যি পইণ্ট আছে এই পইণ্টটোৰ ওপৰত মই খবৰ লৈ কিনে ভিডিঅ' এটা বনাই দি দিম আৰু গোটেই প্ৰচেছ ইয়াৰ পিছৰ প্ৰচেছখিনিও মই দেখাই দিম। গতিকে এইটো প্ৰচেছ মই ইয়াতে সমাপ্ত কৰিব বিচাৰিছোঁ কাৰণ 250 টকাটো ক'ৰ পৰা আহিল মই ধৰিব পৰা নাই। আপোনালোকে যদি জানে, কোনোবাই যদি জানে তেতিয়াহ'লে জাষ্ট কমেণ্ট কৰি দিব। ইয়াত এটা ডিলে ফাইন বুলি আছে 250 টকা, কিন্তু ডিলে ফাইনটোতো ইয়াত আৰু নহ'ব কাৰণ ডিলেটো হোৱা নাই। 18 তাৰিখৰ পৰা আছিলে 1 ফেব্ৰুৱাৰীলৈকে ডেট আছে। ঠিক আছে, আহিছোঁ এতিয়ালৈকে, অন্য এটা ভিডিঅ'ত লগ পাম।